মহিলালৈ ভাল খবৰ আহি আছে। প্ৰতিগৰাকী মহিলাই লাভ কৰিব প্ৰতি মাহে 1500 টকা কৈ মহিলাই লাভ কৰিব মাহে 1500 টকা কৈ আৰু 500 টকাতে দিয়া হ'ব গেছ সিলিন্ডাৰ। আটাইতকৈ ভাল খবৰটো 500 টকাতে গেছ সিলিন্ডাৰ দিয়া হ'ব, 500 টকাতে উপলব্ধ হ'ব গেছ সিলিন্ডাৰ আৰু প্ৰত্যেকগৰাকী মহিলাই পাব 1500 টকাকৈ প্ৰতি মাহে। আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ বাতৰি, চাওকে বাতৰি, 500 টকাতে গেছ সিলিন্ডাৰ লাভ কৰিব আৰু প্ৰত্যেকগৰাকী মহিলাই মাহে লাভ কৰিব 1500 টকাকৈ। আৰু কেতিয়াৰ পৰা এই সুবিধা লাভ কৰিব মহিলাসকলে জানো আহক, আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ। প্ৰতিগৰাকী মহিলাই প্ৰতি মাহে 1500 টকাকৈ লাভ কৰিব আৰু 500 টকাতে দিয়া হ'ব গেছ সিলিন্ডাৰ। লাখ লাখ মহিলালৈ ভাল খবৰ, লাখ লাখ মহিলালৈ ভাল খবৰ, সাজু হওক। প্ৰতি মাহে মহিলাৰ একাউণ্টত সোমাব 1500 টকাকৈ, প্ৰত্যেকগৰাকী মহিলাৰ একাউণ্টত সোমাব 1500 টকাকৈ আৰু সকলোৱে 500 টকাতে লাভ কৰিব গেছ সিলিণ্ডাৰ। 100 ইউনিট বিজুলী বিনামূলীয়াকৈ দিব চৰকাৰে, 100 ইউনিট বিজুলী বিনামূলীয়াকৈ দিব চৰকাৰে। হাজাৰ হাজাৰ কৃষকৰো ঋণ মাফ কৰি দিয়া হ'ব, হাজাৰ হাজাৰ কৃষকৰ ঋণ মাফ কৰি দিয়া হ'ব আৰু শিক্ষাৰ্থীৰ বাবেও বৃহৎ ঘোষণা, ইস্তাহাৰত প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ প্ৰত্যেকগৰাকী শিক্ষাৰ্থীক মাহে 500 টকাকৈ দিয়া হ'ব, নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ প্ৰত্যেকগৰাকী শিক্ষাৰ্থীক মাহে 1000 টকাকৈ দিয়া হ'ব, একাদশ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ মাহে 1500 টকাৰ স্কলাৰশ্বিপ দিয়া হ'ব সকলোকে। পুনৰ বলৱৎ কৰা হ'ব পুৰণি পেঞ্চন নীতি, ইটোৰ পাছত সিটো ভাল খবৰ। মধ্যপ্ৰদেশ চৰকাৰে ঘোষণা কৰিছে, আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ, মাহে 1500 টকাকৈ লাভ কৰিব প্ৰত্যেকগৰাকী মহিলাই, 500 টকাতে দিব গেছ সিলিণ্ডাৰ, গেছ সিলিণ্ডাৰ লাভ কৰিব 500 টকাতে আৰু প্ৰত্যেকগৰাকী মহিলাই 1500 টকাকৈ মাহে মাহে লাভ কৰিব, একাউণ্টত সোমাই যাব আৰু গেছ চিলিণ্ডাৰ ক্ৰয় কৰিবলৈ পাব 500 টকাতে। শিক্ষাৰ্থীৰ বাবেও আছে সুবিধা, শিক্ষাৰ্থীৰ বাবেও সুবিধা আছে, সমান্তৰালকৈ 100 ইউনিট বিজুলী বিনামূলীয়াকৈ দিয়া হ'ব, হাজাৰ হাজাৰ কৃষকৰ ঋণ মাফ কৰি দিয়া হ'ব। শিক্ষাৰ্থীৰ বাবে কি কি সুবিধা আছে, প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ প্ৰতিগৰাকী শিক্ষাৰ্থীক মাহে 500 টকাকৈ দিয়া হ'ব, নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ মাহে 1000 টকাকৈ দিয়া হ'ব, একাদশ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ মাহে 1500 টকাৰ স্কলাৰশ্বিপ দিয়া হ'ব। পুনৰ বলৱৎ কৰা হ'ব পুৰণি পেঞ্চন নীতি, মধ্যপ্ৰদেশ চৰকাৰে ঘোষণা কৰিছে। প্ৰতি মাহে মহিলাৰ একাউণ্টত সোমাব 1500 টকা, মিনিট বিজুলী বিনামূলীয়াকৈ দিয়া হ'ব, হাজাৰ হাজাৰ কৃষকৰো ঋণ মাফ কৰি দিয়া হ'ব। আৰু মধ্যপ্ৰদেশ চৰকাৰৰ খবৰ এয়া, আৰু বৃহৎ ঘোষণা কৰা হৈছে ইস্তাহাৰত, বৃহৎ ঘোষণা কৰা হৈছে মধ্যপ্ৰদেশ কংগ্ৰেছৰ যি ইস্তাহাৰ, মধ্যপ্ৰদেশ কংগ্ৰেছৰ ইস্তাহাৰত এইসমূহ সুবিধাৰ কথা উল্লেখ আছে। প্ৰকাশ পালে মধ্যপ্ৰদেশৰ কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ আৰু এই ইস্তাহাৰত স্পষ্টকৈ লিখা আছে যে মহিলাক 1500 টকাকৈ দিয়া হ'ব, শিক্ষাৰ্থীক সুবিধা কৰি দিয়া হ'ব আৰু 500 টকাতেই গেছ চিলিণ্ডাৰ লাভ কৰিব। মুঠ 12টা প্ৰধান বিষয় লৈ আহিছে আৰু বহু বিষয় আছে যদিও 12টা প্ৰধান বিষয় লৈ আহিছে আৰু সেই 12টা মূল বিষয়ৰ ভিতৰত আছে, 12টা মূল ঘোষণাৰ ভিতৰত আছে
ছাত্র ছাত্রী সকলের বাবে সুবিধা মহিলা সকলের বাবে সুবিধা 500 টাকা সিলিন্ডার লাভ কৃষকর ঋণ মাফ ইত্যাদি আর পুনর বলবৎ করা হব পুরনি পেনশন নীতি মধ্যপ্রদেশ কংগ্রেসের এয়া ইস্তাহার আর ইস্তাহারের প্রথমতে আছে কিষাণ কা কর্জ মাফ অর্থাৎ কৃষকর ঋণ মাফ করে দিয়া হব আমি জনাইছো ডাঙর সিদ্ধান্ত লৈছে মধ্যপ্রদেশ কংগ্রেসে প্রকাশ পালে মধ্যপ্রদেশ কংগ্রেসের ইস্তাহার প্রতিগৰাকী মহিলাই লাভ কৰিব মাহে 1500 টকা কৈ মাহে 1500 টকা কৈ সোমাব প্রত্যেকগৰাকী মহিলাৰ একাউণ্টত 500 টকা দিয়া হ'ব গেছ সিলিন্ডাৰ 500 টকা গেছ সিলিন্ডাৰ দিয়া হ'ব বিজুলি বিনামূলীয়া কৰি দিব সরকার 100 ইউনিট বিজুলি বিনামূলীয়া কৰি দিয়া হ'ব হাজার হাজার কৃষকৰ ঋণ মাফ কৰি দিয়া হ'ব নবম শ্রেণীর পর দশম শ্রেণীল প্রত্যেকগী শিক্ষার্থীক মাহে 1000 টাকা দিয়া হবে শিক্ষার্থী মহিলা কৃষকক উপকৃত করব কেতবোর পদক্ষেপ গ্রহণ করেছে কেতবোর সিদ্ধান্তর কথা উল্লেখ করেছে মধ্যপ্রদেশ কংগ্রেসে